মেট্ৰিক পৰীক্ষাৰ এইচএছএলসি পৰীক্ষাৰ সিলেবাছ লৈ কিছু ভুল বুজাবুজি হৈছে মই হেকাৰণে এটা কথা স্পষ্ট কৰি দিব বিচাৰো 2021ত কোভিড পৰিস্থিতিৰ কাৰণে প্ৰথম মেট্ৰিকৰ সিলেবাছ 30% হ্ৰাস কৰা হৈছিল ইয়াৰ পাছত সময় বাগৰিল পৰীক্ষা যিমানে ওচৰ চাপি আহিল তেতিয়া পৰীক্ষা ওচৰ চাপি আহোঁতে সেবাই তেতিয়াই এটা সিদ্ধান্ত লৈছিলে যে আৰু 10% সিলেবাছ কৰ্তন কৰাৰ কাৰণে অৰ্থাৎ সৰ্বমুঠ 40% সিলেবাছ সংকুচিত কৰাৰ সিদ্ধান্ত 2021তেই সেবাই লৈছিল আৰু সেইমতে প্ৰশ্নকাকত প্ৰস্তুত কৰিছিল 21ত পৰীক্ষা নহ'ল 2022ৰ কাৰণে সেবাই পুনৰ 40% সিলেবাছ সংকুচিত কৰি পাঠ্যক্ৰম দিলে আৰু এতিয়া যিটো পৰীক্ষা হ'ব এই পৰীক্ষাৰ কাৰণে যিটো সিলেবাছ এই সিলেবাছ আৰু 2021ৰ শেষৰ ফালে পৰীক্ষাৰ আগে আগে নিৰ্ধাৰিত কৰা সিলেবাছ একেটাই আৰু তাৰ ওপৰতে 2021ত যেতিয়া আমাৰ প্ৰশ্নকাকতসমূহ প্ৰস্তুত কৰা হৈছিল সেই প্ৰশ্নকাকতসমূহ 30% সংকুচিত সিলেবাছত নহয় 40% সংকুচিত সিলেবাছৰ ওপৰত ভিত্তি কৰি প্ৰশ্নকাকতসমূহ প্ৰস্তুত কৰা হৈছিল মই পুনৰবাৰ কৈ দিব বিচাৰোঁ যে 2021ৰ যিখন প্ৰশ্নকাকত প্ৰস্তুত কৰা হৈছিল সেই প্ৰশ্নকাকতখন 30% নহয় সেইটো আছিল আৰম্ভণি পিছত যিহেতু 40% সংকুচিত কৰিছিল গতিকে সংকুচিত 40% সংকুচিত পাঠ্যক্ৰমৰ ওপৰতে 2021ৰ প্ৰশ্নকাকতখন প্ৰস্তুত কৰা হৈছিল পৰীক্ষা যিহেতু নহ'ল পেকেট খোলা নহ'ল সি সম্পূৰ্ণ সুৰক্ষিত অৱস্থাত আছিল তাক ৰখা হৈছিল আৰু সেই 2021ৰ প্ৰশ্নকাকত যিখন 40% সংকুচিত পাঠ্যক্ৰমৰ ওপৰত প্ৰস্তুত কৰা সেইখন প্ৰশ্নকাকতে দিয়া হ'ব ইয়াক লৈ কোনো শিক্ষাৰ্থী তেওঁলোক চিন্তিত হোৱাৰ কোনো কাৰণ নাই বুলি মই সকলোকে জনাইছোঁ স্পষ্ট কৰি দিছোঁ যি পাঠ্যক্ৰম 40% সংকুচিত পাঠ্যক্ৰম সিলেবাছ দিয়া হৈছিল তাৰ ওপৰতেই প্ৰশ্নকাকতখন আছে তাত কোনো পাঠ্যক্ৰমত নথকা বিষয়ৰ কোনো প্ৰশ্নকাকত প্ৰশ্ন নাথাকে এই কথাটো মই সকলোকে স্পষ্ট কৰি দিছোঁ সকলোৱে আশ্বস্ত থাকক বোৰ্ডখন এখনৰ বোৰ্ডৰ দায়বদ্ধতা আছে আৰু বোৰ্ডে খুব দায়বদ্ধতাৰে এই কামখিনি কৰিছে তেওঁলোক গোটেই সমস্যাটোক লৈ অৱগত ভুল বুজাবুজি সৃষ্টি কোনেও কৰিব নালাগে 40% সংকুচিত পাঠ্যক্ৰমৰ ওপৰত ভিত্তি কৰিয়েই প্ৰশ্নসমূহ আছে গতিকে প্ৰশ্নকাকতক লৈ কোনেও চিন্তিত হ'ব হোৱাৰ প্ৰয়োজন নাই